হ্যালো ফ্রেন্ডস, কি খবর? সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ দুবিধ বহুত খাই ভাল লগা ৰেচিপি লৈ আহিছোঁ। আৰু এবিধ হৈছে জাতিলাওৰ পাতৰ ভাপত দিয়া আৰু আনবিধ বেঙেনা ফ্ৰাই। তেন্তে আহকচোন আমি ভিডিঅ'টোলৈ যাওঁ। এতিয়া ভাপত জাতিলাওৰ পাত ভাপত দি কৰা পিটিকাখন কৰিবলৈ জাতিলাওৰ পাত মই এনেকৈ ধুই লৈছোঁ। কোমলীয়া পাত লৈছোঁ, শিঙৰি পাত লৈছোঁ দুই তিনিটামান, মানধনিয়া মই লৈছোঁ দুই তিনিটা, আৰু অলপমান টেঙেচি পাত লৈছোঁ, এইখিনি চেমুই টেঙা বুলিও কয়, আৰু দুটা বিলাহী লৈছোঁ। কণ বিলাহী হ'লে ভাল, কিন্তু নাছিলে কাৰণে এনেকুৱা সৰু বিলাহী লৈছোঁ। আৰু আন এখন প্লেটত কেইফুটামান নহৰু আৰু জলকীয়া লৈছোঁ। এই পিটিকাখনত জলকীয়া আৰু নহৰুটো অলপ বেছি হ'লে ভাল লাগে, আপোনালোকে নিজৰ সোৱাদ অনুযায়ী ল'ব পাৰে। এতিয়া এটা কেৰাহী গেছত অলপ গৰম হ'বলৈ দিছোঁ আৰু তাত এচামুচ মিঠাতেল দিলোঁ। আৰু তেলখিনি অলপমান গৰম হওঁতেই মই এতিয়া ইয়াতে জাতিলাওৰ পাতখিনি দি দিলোঁ। পাতখিনি মই এনেকৈ কাটি লৈছিলোঁ আৰু এবাৰ ভালকৈ তেলখিনিত মিক্স কৰি দিলোঁ পাতখিনি। মানধনিয়া আৰু শিঙৰি পাতকেইটা মই কাটি দিলোঁ আৰু টেঙেচি পাতকেইটাও মই দি দিলোঁ আৰু বিলাহীটো এনেকৈ কাটি দি দিছোঁ আৰু ভালকৈ এবাৰ লৰাই দিছোঁ। এতিয়া নহৰু আৰু জলকীয়াখিনিও মই ইয়াতে ভালকৈ দি দিলোঁ আৰু ভালকৈ এবাৰ লৰাই দিলোঁ। আৰু এতিয়া ইয়াতে মই পানী দি দিলোঁ। পানী মই ইয়াত ডেৰ গিলাচ দিছোঁ আৰু ভালকৈ এবাৰ লৰাই দি এইখিনি এতিয়া ঢাকি থৈ দিম আৰু ভালকৈ সিজিবলৈ দিম। প্ৰায় 15 মিনিটমান সময়ৰ পিছত মই এনেকৈ এবাৰ উঠাই চালোঁ আৰু এইখিনি দেখিছেনে, পানীখিনি ইয়াৰ পৰা সম্পূৰ্ণ শুকাই গ'ল। আৰু এতিয়া আমি এতিয়া এইখিনি নমাই ল'ম। গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু এইখিনি আমি এতিয়া ইয়াৰ কেৰাহীটোৰ পৰা উঠাই ল'লোঁ। এতিয়া অলপ গৰম হৈ থকাৰ কাৰণে চামুচ পাতেৰে মই এনেকৈ অলপ পিটিকি দিছিলোঁ আৰু তাৰপিছত হাতেৰে ভালকৈ গোটেইখিনি মিক্স কৰি লৈছোঁ। সোৱাদ অনুযায়ী ইয়াত নিমখ দিছোঁ আৰু 1 চামুচমান কেঁচা মিঠাতেল দি দিছোঁ আৰু ভালকৈ গোটেইখিনি পিটিকি দিছোঁ। এই পিটিকাখন খাবলৈ সঁচাকৈ বহুতেই বেছি টেষ্টি হয়। পঁইতা ভাতৰ লগতো খাব পাৰি আৰু গৰম ভাতৰ লগতো খাব পাৰি। আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰিব। হয়তো বহুতে খাই চাইছে, কিন্তু মই এনেকৈ খাই বহুত ভাল পাওঁ। এতিয়া বেঙেনা ফ্ৰাই কৰিবৰ কাৰণে সৰু সৰু বেঙেনা মই এয়া ভালকৈ ধুই লৈছোঁ আৰু এই বেঙেনাত কাঁইট আছিলে, কাঁইটবোৰ মই সাৱধানে ভালকৈ আঁতৰাই লৈছোঁ। আৰু এতিয়া এই বেঙেনাবোৰ এনেকৈ এখন ছুৰীৰে চাৰিফাল কৰি ল'ম, কিন্তু ঠাৰিডাল কাটি নিদিওঁ। এনেকৈয়ে এয়া দেখিছেনে, এনেকৈ চাৰিফাল কৰি ল'ম কিন্তু সম্পূৰ্ণ কাটি নিদিওঁ। এনেকৈয়ে এতিয়া গোটেইখিনি বেঙেনা এটা এটাকৈ ভালকৈ কাটি ল'লোঁ। এয়া বেঙেনাখিনি আমাৰ কাটি হৈ গ'ল। এতিয়া এটা বাটিত বেচন মই ইয়াত 4 চামুচ লৈছোঁ আৰু ইয়াত সোৱাদ অনুযায়ী হালধি দিছোঁ, অলপমান জিৰা গুড়া দিছোঁ, অলপমান ৰেড চিলি পাউডাৰ দিছোঁ, অলপমান ব্লেক চল্ট দিছোঁ আৰু চাট মচলা দিছোঁ। চাট মচলাটো অপশ্যনেল হয়, নিদিলেও কথা নাই, কিন্তু দিলে খাবলৈ অলপ স্পাইচি লাগে, সেয়ে ভাল পালে দিব পাৰে আৰু নিদিলেও কোনো কথা নাই। এতিয়া এই গোটেইখিনি ভালকৈ এবাৰ মিক্স কৰি ইয়াতে পানী দিলোঁ আৰু আকৌ এবাৰ এনেকৈ মিক্স কৰি দিছোঁ। বেছি পনীয়া কৰিবও নালাগে আৰু খুব বেছি ডাঠো কৰিব নালাগে। অলপমান ডাঠ হৈ থকা যেন পালোঁ আৰু অলপ পানী দিলোঁ আৰু ভালকৈ গোটেইখিনি মিক্স কৰি দিছোঁ। এয়া গোটেইখিনি মিক্স হৈ গৈছে। এতিয়া ইয়াতে বেঙেনাখিনি দি দিছোঁ আৰু ভালকৈ চাৰিওফালে বেচনটো লেটিয়াই লৈছোঁ। কেৰাহীত তেল গৰম হ'বলৈ দিছোঁ আৰু ভালকৈ চাৰিওফালে বেচন লেটিয়াই এয়া বেঙেনা এটা এটাকৈ ভালকৈ তেলত দি দিছোঁ। সাৱধানে দিব লাগিব,
ইয়া এটা সাইড আহয় মিনিট মান সময় ভাজি হোৱাৰ পিছত লুটিয়াই দিছো দুয়োটা সাইডতে প্রায় আহয় আহয় মিনিট কৈ ভাজিছো ইয়া 5 মিনিট মান সময়ৰ পিছত এই বেঙেনা ফ্রাই হৈ গৈছে এতিয়া বাকি থকা বেঙেনা খিনিও এনে কৈ ভালকৈ ফ্রাই কৰি লম এয়া আমাৰ আটাইখিনি বেঙেনা ভালকৈ ফ্রাই কৰা হৈ গৈছে ফ্রেন্ডস দেখিছেনে দেখিবলৈ ধুনিয়া লাগিছে আৰু খাবলৈ বহুত বেছি ভাল লাগে মই এনেকৈ খাই বহুত ভাল পাওঁ আৰু ঘৰৰ সকলোৱে খাই ভাল পায় খেয়ে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ হয়তো বহুতে খাইছে কিন্তু ময়ো এনেকৈ খাই বহুত ভাল পাওঁ যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক কৰিব ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিব সাবস্ক্রাইব কৰাৰ লগতে বেল আইকনটোও দবাই দিব যাতে মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই যায় তেন্তে আজিলৈ আহিছোঁ সকলো ভালে থাকিব পুনৰ লগ পাম এনেকুৱা নতুন ইণ্টাৰেষ্টিং ভিডিঅ'ৰে তেতিয়ালৈ লাভ ইউ ফ্ৰেণ্ডছ বাই